এয়া পননোৱা শাক ছিঙিছোঁ ধুনীয়া ধুনীয়াকৈ ওলাই আছে দেখিছানে এইফালে পদিনাও ওলাই আছে পননোৱা শাক ছিঙিছোঁ মাছ আৰু ঔটেঙাৰ লগত খাম এয়া ছিঙি আনি মই ধুনীয়াকৈ ধুই কৰি লৈছোঁ এইফালে মই ঔটেঙা কাটি লৈছোঁ আৰু মাছকেইটা মই নিমখ হালধি সানি ৰাখিছিলোঁ এতিয়া মই কাটি ল'ম আপোনালোকে মাছৰ লগত পননোৱা শাক খাইছেনে খাই চাবচোন বৰ সোৱাদ লাগে শিঙি মাছৰ লগতো ভাল লাগে আৰু এনেকৈ মাগুৰ মাছ গৰৈ মাছ এইবিলাকৰ লগতো ভাল লাগে শাকবিধ এনেও ভাজি খাই ভাল লাগে এইফালে মই কেইটামান ক'লা সৰিয়হ দি দিছোঁ আৰু ভোট জলকীয়াও এটা দিছোঁ অলপ জ্বলা হ'লে ভাল হয় ইয়াতে মই পিঁয়াজ নিদিওঁ অকল নহৰু দি বনাম নহৰু কেইফুটা মই ৰঙচুৱা হ'ব দিম ৰঙচুৱা হৈছে আৰু দেখিছেনে ৰঙচুৱা হৈছে আৰু এতিয়া নহৰু গোন্ধটো ওলাইছে এতিয়া মই শাকখিনি দি দিম এই শাকবিধ খাব লাগে এতিয়াতো গাঁৱত মানে বাৰিষা বতৰত সহজে পোৱা যায় এইটো খুব হয় এতিয়া বাৰীত এই শাকবিধ এতিয়া ধুনীয়াকৈ মই ভাজিম এয়া দেখিছানে কেৰাহীত দিয়াৰ লগে লগে গলি গ'ল দেখিছানে ইয়াৰ পৰা এটা তেল ওলাই দেখিছানে এয়া কিমান ধুনীয়াকৈ গলি গৈছে এয়া মই নিমখ হালধি দি দিছোঁ জ্বলা টেঙা হ'ব খাই বৰ ভাল লাগে আৰু ইয়াৰ শাকৰ গুণটো ভাল লাগে এয়া দেখিছানে কেনেকৈ গলি গৈছে গলি নাইকিয়া হৈ গৈছে দেখিছানে এতিয়া মই ইয়াতে ঔটেঙা কেইপিচ দি দিম এয়া ঔটেঙা কেইপিচ দি দিছোঁ মই অকণমান টাইম ভাজি এতিয়া মই জোখমতে ইয়াতে পানী দিম গৰম পানী দিছোঁ এতিয়া মই উতলিব দিম এয়া উতল আহিছে আৰু এতিয়া ফ্ৰাই কৰি ৰখা মই মাছকেইটা দি দিম গৰৈ মাছ আৰু মাগুৰ মাছ হয় দেখিছানে অলপ টাইম মই ঢাকি ৰাখিম এয়া উতল আহিছে আৰু দেখিছানে এয়া ধুনীয়াকৈ সিজি গৈছে দেখিছানে সেয়া হৈছে আৰু মান ধনিয়া কেইপাতমান মই ছিঙি লৈছোঁ এয়া মান ধনিয়া দিলে গুণটো ভাল লাগে এয়া দেখিছানে ৰেডি হৈ গ'ল ভিডিঅ'টো চাই কেনেকুৱা পালে জনাবলৈ নাপাহৰিব আজিলৈ তেন্তে আহিছোঁ বাই বাই